কিন্তু মহিলাসকলে মোক এটা সহায় কৰিব লাগিব এই দহ হাজাৰ টকাটো পোৱাৰ পিছত আপোনালোকে টকাটো স্বামীৰ ব্যৱসায়ত দিয়ক মোৰ আপত্তি নাই বোলে মোৰ হাজবেণ্ডে ঠেলা চলাই ই নতুন এখন ঠেলা কিনক ৰিক্সা চলাই চব্জি বেপাৰ কৰে দিয়ক যদি স্বামীক নালাগে নিজে গৰু লওক শাল লওক কোনো কথা নাই কিন্তু মোবাইল কিনি টকাটো খৰচ কৰিব নালাগে হ'ব অহা বছৰ যদি পাৰো মোবাইল এটা মই নিজে দি দিম আপোনালোকক কিন্তু এই দহ হাজাৰ টকা মোবাইলত খৰচ কৰিব নালাগে যিসকলে ভাল কৰি খৰচ কৰিব তেওঁলোকক দহৰ জেগাত মই পঁচিছ হাজাৰ টকা আৰু দি দিম হ'ব বুজি পালে কিন্তু যোন যাৰ আকৌ তিনিটা বাচ্ছা আছে আকৌ চাৰি নম্বৰ কৰি দিব সিটো নাপাব আকৌ আজি তিনিটা আছে পালে আকৌ অহাকালি চাৰি হৈ গ'ল তেতিয়া কি হ'ব তেতিয়া পাবনে নাই সেইকাৰণে আমি তিনিটা বাচ্ছা যদি আমাৰ থাকে ল'ৰা ছোৱালীক আমি পঢ়া শুনা কৰাব পাৰিম সেইকাৰণে মই বহুতে সুধিছে দহ হাজাৰ টকাটো তিনিটা বাচ্ছা কিয় লাগে মই এইকাৰণেই বিচাৰিছোঁ আমাৰ অসমত হিন্দু হওক মুছলমান হওক সকলোৰে ঘৰবোৰ যাতে ভাল হয় কম সন্তান হ'লে ল'ৰা ছোৱালী স্কুলত যাব কলেজত যাব ডাক্তৰ হ'ব ইঞ্জিনিয়াৰ হ'ব বেছি বাচ্ছা হ'লে কাৰো কোনো স্কুলত গৈছেনে নাই খাইছেনে নাই কোনো খবৰে নাথাকে সেইকাৰণে আমি দহ হাজাৰ টকাটো এনেকৈ দিব খুজিছোঁ যাতে মহিলাসকলে ঘৰখন চলোৱাটো সহায় কৰিব পাৰে নিজেও আগবাঢ়ি যাব পাৰে আৰু নিজৰ স্বামীকো সহায় কৰিব পাৰে ঠিক কথা কৈছোনে মই শ্ৰদ্ধা ৰাইজ আমি আৰু বহুত কাম কৰিব খুজিছোঁ এক অক্টোবৰৰ পৰা ৰান্ধনীৰ দৰমহা বাঢ়িব অংগনবাদী কৰ্মী সহায়িকাৰ দৰমহা বাঢ়িব এক অক্টোবৰৰ পৰা আশাৰ দৰমহা বাঢ়িব আৰু টিউটৰবিলাকৰো সমস্যা সমাধান হ'ব বিদ্যালয় প্ৰাদেশীকৰণৰ কামবিলাকো আমি আগুৱাই লৈ যাম অৰ্থাৎ আমাৰ অসমখনক আমি সমস্যামুক্ত কৰিব খুজিছোঁ